छात्र छात्री सकल आज आम शिकीम त्रिगोनोमेट्रिय समीकरण त्रिगोनोमेट्रिय त्रिकोणमितीय समीकरण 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 सो आम शिकीम त्रिगोनोमेट्रिय समीकरण सो इतना कि पा आम दूटा बस्तु जानव लगे इते कि जानी आम मुख्य मुख्य समाधान और साधारण साधारण समाधान ये दूटा बस्तु तुम लोग जानव लगे इतना चुना तार कारण आम चौकटा पासी प्रथम चौक द्वितीय चौक तृतीय चौक और चतुर्थ चौक जो एट मैं त्रिगोणमितीय फलन एट लं धरा साइने ललो मैं ओके तो साइन चुना प्रथम और द्वितीय चौक कि है पजिटिव है साइन प्रथम और द्वितीय चौक कि है धनात्मक है और तृतीय और चतुर्थ चौक कि है ऋणात्मक है सो चुना साइन तो जीतु प्रथम और द्वितीय चौक धनात्मक और तृतीय और चतुर्थ चौक ऋणात्मक सो इत चुना मुख्य समाधान आम कई पा दूटा पा अक सन बुलिये क्या ना मैं सबकटा कस तेन कसेक सेक ये सब सो मुख्य समाधान कई पा दूटा पा और साधारण समाधान कई पा किसान एट पा और किसान दूटाओ पा सो इण कि जानव लगे एट उपपद्य आम जानव लगे आम जानव लगे उपपद्य पद्य सो तीन उपपद्य आता जान लगे कैसी मैं तीन आसे उपपद्य सो तुम लोग तीन जानव लगे एट साइन आसत कसत आर आन तो टेन आो ये हल साधारण समाधान कि है साधारण समाधान कि है ओके सो तरण आम जानी प्रथम तो उपपद्य एक बाकी तुम लोग बाकी दूटा कर सबा कर सो चुना वास्तव संख्या एक्स और वायर बाबे साइन एक्स इक्वल साइन वायर पोरा आमी पाऊं की पाम एक्स इक्वल टू एन पाई प्लस माइनस वन होल पावर एन वाई एन बिलंगस टू जेड यू हल इपद्य वास्तव संख्य एक्स और वाइर साइन एक्स इक्वल जो साइन वाई है तेनाली कि हम आम पा लगे एक्स इक्वल टू एन पाई प्लस माइनस वन होल पावर एन वाई एन बिलंगस टू जेड यू हल साधारण समाधान साइन एक्सर साधारण समाधान इतना चुना इक आम के प्रमाण कर प्रमाण तो चाह ला सो इते आम कि दिया साइन एक्स समान साइन वाई सो चुना साइन वाई तो मैं जो एफाले लै आँ तो साइन एक्स माइनास साइन वाई समान आम कि पा शून्य पा ये दूटा इतना चुना यू साइन ए माइनास साइन बी सूत्र तो बढ़ाई दिए तो किसी साइन ए माइनास साइन बी टू कस ए प्लस बी डिवाइडेड बाय टू और साइन एक्स माइनास वाई डिवाइडेड बाय टू समान जीरो हो गल तो दूफल जो दुरे हरण कर दूँ ये तो आम पाँ वन सो इतना कि जगह अकलखिन थी जा कस अफ एक्स प्लस वाई डिवाइडेड बाय टू और साइन एक्स माइनास वाई बाय टू थी जाते आगते कि जीरो इतना चुना दूटा संख्यार पूरण फल जो जीरो है तो प्रथम तो जीरो हम अथवा द्वितीय तो जीरो हम सो आम लिखी लो कस एक्स प्लस वाई बाय टू समान जीरो बा कि लिख बार साइन एक्स माइनास वाई बाय टू समान जीरो इतना आम आगते पासी ग्राफत मैं देखा दी तुम लोग यू जो एक्स है चुना कस एक्स समान जीरो पर आम कि पासी एक्स समान एन पाई पासी सो इत एक्स कि एक्स
সমান এন এন পাই পোৱা নাছিলোঁ, কছৰ কাৰণে আমি পাইছিলোঁ কি টু এন প্লাছ ওৱান পাই বাই টু। অ'কে, ঠিক তেনেদৰে এইটো যদি এক্স হয় তেতিয়া চাইন এক্স সমান জিৰ'ৰ পৰা আমি কি পাইছিলোঁ, এক্স ইকুৱেল এন পাই, এন বিলংস টু জেড। অ'কে, নেক্সট চাই ল'বা, দুই দুই কেঞ্চেল যাব, তলত এইটোতো তলত আছে, ইয়াতো তলত আছে, চ' কেঞ্চেল যাব। চ' আমি কি পাম, এক্স প্লাছ ৱাই সমান টু এন প্লাছ ওৱান পাই, আৰু এইফালে কি পাম পাম, এক্স মাইনাছ ৱাই সমান টু এন পাই, এন বিলংস টু জেড, এটা অখণ্ড সংখ্যা। চ' ইয়াতে আমি এক্সৰ মান কিমান পাম, টু এন প্লাছ ওৱান পাই মাইনাছ ৱাই পাম, বা এফালে কিমান পাম এক্সৰ মান, টু টু এন পাই প্লাছ ৱাই পাম, এন বিলংস টু জেড, অখণ্ড সংখ্যা। এতিয়া চোৱা, যিহেতু আমাক কি লাগে, চাইন এক্স ইকুৱেল টু চাইনৰ পৰা আমি কি পাব লাগে, এক্স ইকুৱেল টু এন পাই প্লাছ মাইনাছ ওৱান হ'ল পাৱাৰ এন ৱাই। চ' আমি মাইনাছ ওৱান মাইনাছ ওৱান হিচাপত আমি আনিব লাগিব, চবখিনি সমাধান আমি মাইনাছ ওৱান হিচাপত আনিব লাগিব। তো কেনেকৈ আনিম আমি চাই ল'বা, এক্স ইকুৱেলছ টু টু এন প্লাছ ওৱান পাই প্লাছ মাইনাছ ওৱান হ'ল পাৱাৰ টু এন প্লাছ ওৱান ৱাই, আৰু এফালে কি আহিব, বা এক্স ইকুৱেলছ টু টু এন পাই প্লাছ মাইনাছ ওৱান হ'ল পাৱাৰ এন ৱাই, এন বিলংছ টু জেড। এতিয়া তোমালোকে চোৱা, এতিয়া মই কি লিখিছোঁ, মাইনাছ ওৱান হ'ল পাৱাৰ টু এন প্লাছ ওৱান, আৰু এইফালে লিখিছোঁ মাইনাছ ওৱান হ'ল পাৱাৰ টু এন। অ'কে, তোমালোকে এটা কথা লক্ষ্য কৰিবা, মাইনাছ ওৱানৰ পাৱাৰ যদি এটা অযুগ্ম সংখ্যা হয়, মাইনাছ ওৱানৰ পাৱাৰ যদি এটা অযুগ্ম সংখ্যা হয় তেনেহ'লে আমি কি পাম, নিগেটিভ পাম। আৰু মাইনাছ ওৱানৰ পাৱাৰ ঘাট, তাৰমানে ঘাটৰ কথা কৈছোঁ, মাইনাছ ওৱানৰ ঘাট যদি যুগ্ম হয় তেতিয়া আমি কি পাম, সদায় এটা ধনাত্মক সংখ্যা পাম, ধনাত্মক পজিটিভ পাম আমি। আৰু মাইনাছ ওৱানৰ ঘাট যদি ঋণাত্মক নহয় এইটো অযুগ্ম হয় তেনেহ'লে আমি কিমান পাম, ঋণাত্মক পাম। এতিয়া চোৱা, টু এন প্লাছ ওৱান যুগ্ম, তাৰ লগত এক যোগ কৰি দিলে কি হৈ যাব, অযুগ্ম হৈ যাব। তো এইটো হ'ল যুগ্ম। তো মাইনাছ ওৱান পাৱাৰ অযুগ্ম হ'লে আমি কিমান পাম, নিগেটিভ, মাইনাছ ওৱানৰ পাৱাৰ যদি যুগ্ম হয় তেতিয়া আমি কি পাম, পজিটিভ। চ' এই দুটাৰ পৰা আমি কি লিখিব পাৰোঁ, দুটাকে যদি লগ লগাই দিওঁ তো আমি কি লিখিব পাৰোঁ, দুয়োটাৰ লগ লগাই আমি পাওঁ দুটা লগ লগাই আমি পাম কি পাম, এক্সৰ মান আমি পাম টু এন এন পাই প্লাছ মাইনাছ ওৱান হ'ল পাৱাৰ এন ৱাই, এন বিলংছ টু জেড। এতিয়া তোমালোকে এইটো মই ডাইৰেক্টলি কেনেকৈ লিখিলোঁ তোমালোকে চাই লোৱা, চোৱা পাইৰ আগত সহগ কিমান আছে, টু এন প্লাছ ওৱান, চ' তাৰ ঘাট কিমান আছে, টু এন প্লাছ ওৱান, পাইৰ আগত সহগ কিমান আছে, টু এন, ইয়াৰ ঘাট কিমান আছে, টু এন। তো টু এন প্লাছ ওৱান সহগ হ'লে তাৰ পাৱাৰ কিমান হৈ আছে, তাৰমানে ঘাট হৈ আছে টু এন প্লাছ ওৱান, টু এন হ'লে টু এন হৈ আছে, চ' এনৰ কাৰণেও ই সত্যই হ'ব লাগিব। যদি টু এন প্লাছ ওৱানৰ কাৰণে সত্য হয়, টু এনৰ কাৰণে সত্য হয়, তেনেহ'লে এনৰ কাৰণে কি হ'ব, সত্য হ'ব লাগিব। চ' এন পাই প্লাছ মাইনাছ ওৱান হ'ল পাৱাৰ এন ৱাই, এন বিলংছ টু জে, দুটাৰ পৰা আমি কিমান পাম, দুটা লগ লগাই দিলে আমি কিমান পাম, এন পাই প্লাছ মাইনাছ ওৱান হ'ল পাৱাৰ এন ৱাই, এন বিলংছ টু জে। ইয়াতে তোমালোকে বহায়ো চাব পাৰা, এনৰ মান যদি ওৱান বহাওঁ আমি, তো কিমান পাম, পাই প্লাছ মাইনাছ ওৱান হ'ল পাৱাৰ ওৱান, এতিয়া এইটো কি হ'ল, অযুগ্ম। চ' এইটো আমি কিমান পাম, পাই মাইনাছ ৱাই হিচাপত পাম। কিন্তু ইয়াতে যদি আমি টু বহাওঁ তো আমি কিমান পাম, টু পাই প্লাছ মাইনাছ ওৱান হ'ল পাৱাৰ টু ৱাই, চ' মাইনাছ ওৱানৰ ঘাট যদি দুই হয় তেতিয়া পজিটিভ হৈ যাব, ধনাত্মক হৈ যাব। চ' আমি কিমান পাম, টু পাই প্লাছ ৱাই, চ' এইটো চোৱা পাই মাইনাছ ৱাই হিচাপত, তো পাই মাইনাছ ৱাই হিচাপত, তো এইটো কি আছে, নেক্সটটো পাই প্লাছ ৱাই হিচাপত, পাই প্লাছ ৱাই হিচাপত। চ' এইটোৰে আমি আজি সমাপ্ত কৰিলোঁ, কিবা যদি থাকে তোমালোকে মোক কমেণ্ট কৰিব পাৰা।